Sriram Financial pora gaise aiya welcome back to my new episode 9 vlog sar logot aji paragok loi ja eta customer ghorot ekhai ase ami ulai golu helmet loi dia jao kingimari goi kire customer ghor jao dekhini inspection er kam ji ase paragol logot jam paragol logot goi kine parag beshi khomoy deri na koru ha deri na koru kingimari bola ha Jalani shuru karte hai. Hey, ami jabo ulalu. Bye bye. Bye bye everyone. Dekha ma hoilo ya. Let's go. Hey, ami ahi palu Najimdar gharot. To financial lora jono ase. Porak. Eh, amar mazat Najimda, kiki gari loh esap ni? AC gold, no? Kiki hasil apa ni? Gasot. Aku tuh ekhon asih boleh jatuh mau ya? Kalau arwetan nonton kelo esap. Dua kali gasot deh solapok. Dia kata dah, lock. Aku amar financial karena ya amar poraku aisyah, porak. Kenapa dokumen ini sob suah pun tuh mas? Dokumen sih, ini amak ini tuh misi dokumen apa lagi? Pen card, data card, foto hoisa. Asyik asyik. Tas bank statement. Asyik. দাদা আপনার কি মান বছর এক্সপেরিয়েন্স এইটো লাইন নট ফাকে দা গাড়ি করে এখানে না লাগে দিয়া মই মোটামুটি গাড়ি লাইন নট থাকবে আজি 13 বছর হলো করে দা 13 বছর না আমি কি সিলিন্ডার গ্যাসের সিলিন্ডার ডেলিভারি করে ডেলিভারি করে আজি মোটামুটি 9 বছর 9 10 বছর ভালো ইনকাম হয় তো মানে কি আপনি আগতে একটা গাড়ি লিছিলে তো আরো একটা গাড়ি লইছে নিশ্চয় আপনি ইনকাম করি আছে এইখানে হল দাদা মই অকণমান ট্ৰাই কৰিম যে গাড়ীখনত কিমানটা চিলিণ্ডাৰ ধৰে আৰু কেনেকুৱা বেনিফিট দাদাৰ লগত অকণমান আলোচনা কৰাৰ কাৰণে চেষ্টা কৰিম দাদা অকণমান ব্যস্ত হৈ আছে দুটামান কুৱেশ্যন কৰোঁ দাদা অকণমান আহি দিয়ক না দুটামান কথা সুধিম মাত্ৰ জাষ্ট কাষ্টমাৰক সুধিব যে আপুনি গাড়ীখন লৈছে এইখন আপুনি যোনটো কথা আছে লৈছে আৰু কিমানটা চিলিণ্ডাৰ অকণমান গাড়ীৰ ওপৰত আহক কিমানটা মোটামুটি কিমানটা চিলিণ্ডাৰ উঠাব পাৰি আৰু এইটোতো পেট্ৰলৰ আপোনাৰ ফ'ৰ গিয়াৰৰ ন ফ'ৰ গিয়াৰৰ পেট্ৰলৰ ছোটা হাতী তো দাদাই 66টা উঠাব পাৰে কিন্তু লোড পূৰা ফুল চিলিণ্ডাৰ লৈ কিনে আপোনাৰ কেনেকুৱা ইয়াৰ পাৰফৰ্মেঞ্চ এনে ঠিকে গাড়ী জানে না পাহাৰে চাহাৰে ভাঙা ৰাস্তা অফ ৰোড আৰু মাইলেজত কেনেকুৱা কওক মাইলেজ এতিয়া মোটামুটি ডাইৰেক্টলি দাদাৰ মুখৰ পৰা শুনিলোঁ যে গাড়ীখন ভাল তো থেংক ইউ আপুনি আহক আৰু এখন যিহেতু আৰু এখন লৈ আছে পালো অফিস লগত কোটেশনটো লৈ যোৱা হা কোটেশনটো দি দিওঁ তাৰপিছত ফাইলটো লগ ইন হ'ব দুদিন পিছত ডেলিভাৰী কৰাম দে আৰু প্লাছ এখেতে হৈছে আমাৰ যিমান বেংকৰ ফাইল হয় এছ বি আই বেংক হয় আপোনাৰ গ্ৰামীণ বিকাশ বেংক পাঞ্জাব নেশ্যনেল বেংক আৰু অল গভৰ্ণমেণ্ট বেংক অল যিমান মানে নেশ্যনেলাইজ বেংক আছে তো তেখেতে আমাৰ ফাইলবোৰ হেৰি কৰে হেণ্ডেল কৰে তো বিমল দা আপুনি কৈ দিয়ক কেনেকুৱা কি মানে বেনিফিট পাব সেই বেংক বুলি ক'লেতো আৰু বেংকৰ ওপৰতো কোনো ধৰণৰ প্ৰাইভেট ফাইনেন্সে ৰেট অফ ইণ্টাৰেষ্ট কমত কৰিব নোৱাৰে হয় বেংকৰ সুবিধা কি ইয়াত ৰিডিউচিং বেলেঞ্চ মেইনটেইনছ কৰে যেনেকুৱা প্ৰাইভেট বেংকবোৰ যেনেকুৱা সেই আপোনাৰ আই চি আই বেংক হওক এক্সিছ বেংক আদাৰ ফাইনেন্স টাটা মটৰ ফাইনেন্স মহিন্দ্ৰা ফাইনেন্স তেওঁলোকে ফ্লেট মেইনটেইন কৰে ফ্লেটত যেনেকুৱা ধৰক আপোনাৰ যদি ৰেট অফ ইণ্টাৰেষ্টটো 6.5 বুলি কয় কিন্তু তেখেতসকলে আই আৰ আৰ মেইনটেইন কৰে 16% য'ত নেকি বেংকে মেইনটেইন কৰে মিনিমাম 10.10 টু 11%
হিউজ বেনিফিট হিউজ ডিফারেন্স ডেট অফ ইঞ্জিনিয়ার বেনিফিট পাই পার্ট পেমেন্ট করিব পারিব আপুনি ধৰক জট কিস্তি যদি 10000 টকা আমি 12000 15000 কি দিব পারিব কোনো মেইনটেনেন্স নাই মাত্র ভিতর দিব পারিব লটস অফ বেনিফিট আছে ব্যাংকৰ পৰা লব আছে আৰু আজি কালি তো খুবেই সুবিধা অনলি কেওয়াইসি ডকুমেন্টৰ ওপৰত ব্যাংকৰ পৰা লোন হৈ যায় আপ টু 6 ইয়াৰ কোনো ধৰণৰ গ্যারান্টি না লাগে সিকিউৰিটি না লাগে এই বেনিফিট অল ইন দা কত দিব নোৱাৰে থ্যাংক ইউ ভেৰি মাচ বিমলা এই কিনে কাৰণে মানে কাষ্টমাৰৰ আপোনালোকে শুনিলে আৰু সাব মোৰ চেনেলটো এই চেনেলটো যদি আমাৰ ডিলাৰ বহুত ধৰণৰ মানে ফাইনান্স হয় বহুত ধৰণৰ সিস্টেমেটিক ব্যাংক আছে সুবিধা পাব ইন ফিউচার লোন ক্লিয়ার হয়ে থাকলে আরও নানান ধরনের ব্যাংকে লোন দিব এডুকেশন লোন হোম লোন ল্যান্ড লোন না লট সব সুবিধা পাওয়া যাবো মই ল্যান্ড লোন লোনের কথা কব না যাও কারণ যেহেতু মই এইটো লাইনত আছো আমি এইটো লাইনের কথা ভাবিম আর এইটো লাইনের যিমান সুবিধা আছে সেইখিনি আমি আপনাদের সাপোর্ট করব পারিম ব্যাংকের জড়িয়ে লোন দিলে লোন সুবিধা পাবো একচুয়ালি আজি এটা ডেলিভারি করে আছো ছোটা হাতি এস গোল্ড CX পেট্রোল চারি গিয়ারর তো এইখন গাড়ি একচুয়ালি কাস্টমারও না জানে যে আমি কি সিস্টেমত ডেলিভারি অকমান সারপ্রাইজ সিস্টেমত দিয়েছো কাস্টমার যাতে খুশ হয় তেখেতর মনটো ভাল লাগে এনেকুৱা কমার্শিয়াল গাড়ি আগতে কোনো এই সিস্টেমত দিয়া নাই সাগে গুৱাহাটীত তো মই প্রথমবার দিয়েছো আর তেখেতে আগরবারও এখন লৈছে খাতমা আগতে এখন ছোটা হাতিয়ে লৈছে আমার ডিলারের পরে লৈছিলে ব্রাঞ্চর পরে লৈছে আমার বাইরেটা ব্রাঞ্চর পরে আপনাদের কিভাবে না জানো মই কিন্তু একচুয়ালি এইটো এটা বেলেগ এটা মই সিস্টেমত হেৰি কৰি আছো ডিজিটালি কাস্টমারও যাতে ডিজিটালি এই চেনেলৰ জৰিয়তে আহিব পাৰে লাইক সাপোজ মই সদায় কাস্টমারৰ ফ্ৰণ্ট ডিসপ্লে থাকিব পাৰো যাতে এই চেনেলৰ জৰিয়তে মই সোনকালে কাস্টমারৰ লগত কথা পাতিব পাৰো বা মোৰ মনৰ কথাটো বুজি পায় বা মোক দেখা পায় সেনেকুৱা ধৰণৰ লাইক সাপোজ কোনোবা কাস্টমারে মোৰ চেনেলৰ জৰিয়তে গাড়ী এখন যদি লব বিচাৰে তো তেখেতৰ আপোনাৰ যিখিনি কাম হ'ব গোটেইখিনি জেনুইনলি হ'ব কৈ দিম এইটো 110% গেৰাণ্টি দি কৈছো কাস্টমাৰৰ কেতিয়াও লছ নহয় এই চেনেলৰ জৰিয়তে সদায় 110% কাস্টমাৰে বেনিফিট পাব প্লাছ আপোনালোকে অসমৰ যিকোনো কৰ্ণৰ পৰা আপোনালোকে কণ্টেক্ট কৰিব পাৰে মোৰ কণ্টেক্ট নম্বৰটো মোৰ ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ডেছক্ৰিপশ্যনত যাওক গৈ কিনে মোৰ কণ্টেক্ট নম্বৰটো লৈ মোক কণ্টেক্ট কৰক বা মোৰ মেইল এড্ৰেছো দিয়া আছে মেইলতো ক'ব পাৰে আৰু প্লাছ মোৰ হোৱাটছআপ নম্বৰো তাতে আছে হোৱাটছআপো কৰিব পাৰে এতিয়া কাষ্টমাৰৰ মানে আহি আছে তো তেখেতক আমি গাড়ীখন ডেলিভাৰী কৰাৰ আগতে গাড়ীখন আমি অকমান মানে কভাৰিং কৰি থৈ দিছোঁ তো কাষ্টমাৰে আহি কিনে অকণমান শ্বকড হ'ব তো মই সেইটোৱে বিচাৰোঁ যে কেনেকুৱা ৰিয়েকশ্যন গতিকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব সেইখিনিত মই কিছুমান বস্তুত মটিভেশ্যন পাম যাতে ফিউচাৰত আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰত মই লৈ আহিব পাৰোঁ চ' আমাৰ মাজত ফাইনেন্সৰ ল'ৰা আৰু কি কয় কাষ্টমাৰজন আহি পাইছে তো তেখেতে এইখন গাড়ী ল'ব আমি কভাৰিং কৰি থৈ দিছোঁ এতিয়া দেখা আপোনালোকক এগ্ৰিমেণ্ট কৰি আছে চাগে মই অকণমান বেলেগ কামত গৈছিলোঁ আমাৰ দিলবাৰ আহিছে নাজিম দা এগ্ৰিমেণ্ট হ'ল এয়া পৰাগে চাইন কৰাই আছে আৰু কিমান সময় লাগিব পৰাগ আধা ঘণ্টা না কিয় লুকাই আছা তুমি কেমেৰাৰ পৰা লুকাই থকা নাই চাই আছে চেক কৰি আছে দাদা আহিছে লগত না দিয়ক দাদা হৈছে ন আপোনালোকৰ ফাইনালি আমার গাড়িটা ডেলিভারি গেল এদিকে আমার অফিসত ইয়া বছর কারণে বছৰ বাৰ্থডে আছে বছৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰি আছে চা কিমান ভিৰ চব আহি গৈছে ৱাহ
Eh mobil tuh, eh apa ki mobil itu, mar, karena Realme itu ya kita bangga dah dikenal, karena murah masa gorong biasa, ada orang senti biar apa besi, hai, kita bangga dah dikenal gitu mobil. Saat, kamu lakukan kan iman kosong kiri video mana, kita di atas mau bayar pak. Merah lagi kiri bayar, nanti pak, apa yang apa yang hari ini kosong doy, sobat dia radio isi amar, bosor birthday celebrate korang karena cek radio isi. Happy birthday sir. Happy birthday sir. Happy birthday sir. So finally amar cake se cutting hoy gol sir. Mul follow for happy birthday. Ramah kita support follow for happy birthday. Cake cutter, mustard paper. So, support kita harus sama. Happy birthday buat punya apa? Siapa itu sah? Ya tu. Nak kasih support happy birthday kau juga. Happy birthday. So guys, finally amar cake set kata hoy gelo, was hoy gelo, utai hini hoy gelo. Semua gari itu kalau sudah hati ya delivery hukum. Alpas, soal cake saya cutting way. Kiri kata apa? Pokoknya aku diman dangor cake. Pusis satu orang cake. Itu khotom.